নমস্কাৰ আন এটি নতুন ৰেচিপি ভিডিও লৈ আপোনালোক সকলোকে পুনৰবাৰ একে ক্ৰিয়েচনছত স্বাগতম জনাইছো আজি অলপ বেলেগ ধৰণে আৰু বেলেগ সোৱাদেৰে কণীৰ আঞ্জা বনাম গতিকে আপোনালোকলৈ ৰেচিপিটো মই আগবঢ়ালো এই কণীৰ আঞ্জাখন মই দৈ দি বনাম আশা কৰিছো আপোনালোকে ভাল পাব এয়া খাবলৈ বহুত বেছি টেষ্টি হয় আৰু বনাবলৈ বহুত বেছি ইনগ্ৰেডিয়েন্টছো নালাগে একেবাৰে সহজে আৰু কম সময়ৰ ভিতৰত আমি এই ৰেচিপিটো বনাব পাৰো গতিকে আহকচোন দৈ দি কণীৰ আঞ্জা বনাবলৈ আৰম্ভ কৰো প্ৰথমতে মই কণী কেইটা সিজাই লৈ বাকলি গুছাই লৈছো তাৰ পিছত আমাক লাগিব পিয়াজ আদা নহৰু জলকীয়া মই দুটা মিডিয়াম সাইজৰ পিয়াজ লৈছো 10 ফুটামান নহৰু সৰু এটুকুৰা আদা আৰু 4টা কেঁচা জলকীয়া লৈছো আৰু এটা বিলাহী এই ধৰণে কাটি লৈছো এতিয়া এই মছলাখিনি অৰ্থাৎ আদা নহৰু পিয়াজ জলকীয়া আৰু বিলাহী গুটেইখিনি একেলগে মই গ্ৰাইন্ডাৰ জাৰত দি পেলাই গ্ৰাইন্ড কৰি লম আৰু ইয়াত মই লৈছো এটা শুকান জলকীয়া সৰু এটুকুৰা ডালচিনি দুটা লং দুটা ইলাচি আৰু এখিলা তেজপাত লৈছো আৰু আমাক লাগিব দৈ যেহেতু আজি দৈ মেইন ইনগ্ৰেডিয়েন্ট হয় আজি দৈ দি কণীৰ আঞ্জাখন বনাম গতিকে মই আধা কাপ দৈ লৈছো এতিয়া গৰম কেৰাহীত জুখমতে মিঠাতেল অকমান দি দিছো তেলখিনি গৰম কৰি লম তেল গৰম হৈ গৈছে ইয়াত মই অকনমান হালধি গুৰি দি দিছো এতিয়া প্ৰথমে কণী কেইটা ভাজি লম জুইটো লো মিডিয়ামত ৰাখিব বেছি বঢ়াই দিব নালাগে কণী 4টা মই কেৰাহীত দি দিলো আৰু ইয়াত মই অকনমান নিমখ দি দিম এইখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি লম কণী কেইটা ভজা হৈ গল গতিকে বাটি এটাত নমাই থৈ দিম তাৰ পিছত এতিয়া একেখিনি তেলতে অলপ পাঁচফোৰণ দিছো আৰু শুকান জলকীয়া তেজপাত ডালচিনি লং ইলাচি গুটেখিনি দি দিছো এইখিনি অলপ ভাজি লম পাঁচফোৰণৰ হলনি আপুনি বিচাৰিলে গোটা জিৰা দিব পাৰে এইখিনি অলপ ভাজি ললো তাৰ পিছত আমি ৰেডি কৰি লোৱা মছলা পেষ্টখিনি ভাজিব লাগিব এয়া ধুনিয়াকৈ মই গুটেখিনি গ্ৰাইন্ড কৰি লৈছো পিয়াজ আদা নহৰু জলকীয়া আৰু বিলাহীৰ পেষ্টখিনি মই কেৰাহীত দি দিলো এইখিনি এতিয়া অলপ ৰঙচুৱা পৰালৈকে ভাজি লম জুইটো মিডিয়ামত ৰাখিম মছলাখিনি একেৰাহে এনেকৈ লৰাই থাকিব যেন কেৰাহীৰ তলিত লাগি নধৰে আৰু ভালকৈ মছলাখিনি ভাজি লব যেন কেঁচা হৈ নাথাকে মছলা পেষ্টখিনি প্ৰায় ভজা হৈ গল অলপ ৰঙচুৱা পৰিছে ইয়াত এতিয়া অলপ গুৰি মছলা দি দিম প্ৰথমে দিছো অলপ ধনিয়া গুৰি অলপ জিৰা গুৰি ৰঙা জলকীয়া গুৰি অলপমান গৰম মছলা গুৰি আৰু অলপ জালুক গুৰি দি দিছো এই গুটেখিনি ভালকৈ মিক্স কৰি লৈ আৰু অলপ ভাজি লৈছো মছলাখিনি আপুনি পছন্দ মতে বা সোৱাদ অনুসৰি দিব পাৰে মই একেবাৰে কম পৰিমাণত দিছো অলপ গুৰি মছলা দিলে সোৱাদটো ভাল হয় সেইকাৰণে দি দিছো গুটেখিনি মছলা ভজা হৈ গল ইয়াত এতিয়া আমি দিব লাগিব দৈ আজিৰ মেইন ইনগ্ৰেডিয়েন্ট হৈছে দৈ ইয়াত মই প্লেন দৈ ব্যৱহাৰ কৰিছো দৈ দি পেলাই ভালকৈ আকৌ এবাৰ মছলাৰ সৈতে মিহলি কৰি লৈছো তাৰ পিছত ইয়াত আমি দিব লাগিব অলপ নিমখ আৰু অলপ চেনি মই এচামুচ নিমখ দিছো আৰু এচামুচ চেনি দিছো যেহেতু দৈ ব্যৱহাৰ কৰিছো সেইকাৰণে চেনি অকনমান দি দিছো যদি আপুনি মিঠা দৈ ব্যৱহাৰ কৰে তেতিয়া হলে চেনি নিদিলেও হ'ব চেনি দিয়াটো অপচনেল হয় এই গুটেখিনি ভালকৈ মিক্স কৰি ললো তাৰ পিছত ইয়াত অলপ পানী দি দিম ইয়াত মই 1.5 কাপ পানী দিছো পানীৰ পৰিমাণটো আপুনি আন্দাজ মতে দি দিব বহু বেছিকৈ পানী নিদিও এই আঞ্জাখন অলপ থুপথুপিয়া হলে খাই বেছি ভাল লাগে এতিয়া এইখিনি মিডিয়াম টু হাই ফ্লেমত ৰাখি ঢাকন মাৰি উতল অহালৈকে হ'বলৈ দিম 5 মিনিট মান পিছত এয়া উতল আহিছে ইয়াত এতিয়া মই ভাজি থৈ দিয়া কণী কেটা দি দিলো তাৰ পিছত ইয়াত মই অকনমান কচুৰি মিঠি দি দিম কচুৰি মিঠিৰ হলনি আপুনি ধনিয়া পাত থাকিলে ধনিয়া পাত দিব পাৰে তেতিয়া ধনিয়া ফ্লেভাৰ এটা আহে পানীৰ পৰিমাণটো আৰু অলপ কমাই লম গতিকে আৰু অলপ সময় ঢাকি থৈ দিম আৰু শেষত দিছো 2 চামুচ ক্ৰীম অপচনেল হয় যদি আপুনি দিব নিবিচাৰে নিদিলেও হ'ব গতিকে দৈ দি বনোৱা কণীৰ আঞ্জা ৰেডি হৈ গল এতিয়া মই গেছৰ জুইটো অফ কৰি দিম আৰু এইখিনি অলপ সময় ঢাকি থৈ দিম তেতিয়া জুলখিনি আৰু অলপ গাঢ় হ'ব এতিয়া টেষ্টি কণীৰ আঞ্জা পৰিবেশন কৰিবলৈ বাটি এটাত নমাই লৈছো এই ধৰণে দৈ দি কণীৰ আঞ্জা বনাই আপুনি ভাতৰ লগত ৰুটি লুচি পৰঠা আদিৰ লগত খাব পাৰে
এই ধৰণে আপুনিও এবাৰ বনাই ট্ৰাই কৰি চাব আৰু কেনে পায় মোক জনাবলৈ নাপাহৰিব আশা কৰিছো আপুনি আজিৰ এই ৰেচিপিটো লগতে ভিডিঅটো চাই ভাল পালে কেনে পালে জনাব কমেন্ট লাইক শেয়াৰ কৰিব আৰু যদি আজি AK Creations নতুনকৈ চাই আছে তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলোকে অশেষ ধন্যবাদ জনাইছো আন এটি নতুন ৰেচিপি ভিডিঅলৈ সোনকালে পুনৰ লগ পাম গতিকে বাই বাই